ভুল নীতি হ'লে সেইটো ভুল বুলি ক'ব লাগিব আৰু ভুলটোক যদি আমি ভুল বুলি স্বীকাৰ নকৰোঁ আৰু আত্মবিশ্লেষণ নকৰোঁ সেইটোৱে আমাৰ দলটোক অনাগত দিনত আগুৱাই নিয়াত কিছু হ'লেও আৰু কঠিন হ'ব কাৰোবাক নিজে যুদ্ধ দিয়াতকৈও ৰাইজৰ কাষত থাকি নিজক প্ৰতিপন্ন কৰাটো অধিক মানে সমীচীন হ'ব যেন আমি ভাবোঁ কথাটো আপুনি হয়তো অলপ ভুল ব্যাখ্যা লৈছে ৰাইজেও দেখি আছে এইবাৰ এই কথাবিলাক আমি ৰাজনীতি মানে এটাই বুজোঁ পাব্লিক কানেকশ্যন ৰাইজৰ সমৰ্থনেহে ৰাজনীতি আৰু আল্টিমেটলি আপুনি পাঁচ বছৰৰ মূৰে মূৰে নিৰ্বাচন বা বিভিন্ন নিৰ্বাচনত ৰাইজৰ সমৰ্থন প্ৰয়োজন আৰু ৰাইজৰ সমৰ্থন তেতিয়াহে কৰে যেতিয়া সেই ৰাইজ সেই দলটোক কাষত থকা বুলি অনুভৱ কৰে এতিয়া কংগ্ৰেছ দলে বিগত সময়ছোৱাৰ যিবোৰ কাম কাজ দেখি আহিছিলোঁ যে নিৰ্বাচনৰ আমি কোৱা কথা নহয় আপোনালোকৰ হয়তো টিকট বঞ্চিত বা অতি টিকটৰ বাবে দাবীদাৰ যোগ্য ব্যক্তিয়ে সামাজিক মাধ্যমত লিখিছে যে চাৰি বছৰ ধৰি আমাৰ নেতা শুই থাকে নিৰ্বাচনৰ ডেৰ মাহ আগত ৰাজীৱভৱনত আহে টিকট বিতৰণক ল'লে বিভিন্ন বিতৰ্ক হয় তাৰপাছত আকৌ নিৰ্বাচন শেষ হয় আকৌ আৰু আমি শুই পৰোঁ এই যিটো ব্যৱস্থাটো যে মানুহখিনিক ধৰি ৰাখিবলৈ হ'লে জাগ্ৰত হৈ থাকিব লাগিব চাওক ভুল নীতি হ'লে সেইটো ভুল বুলি ক'ব লাগিব আৰু ভুলটোক যদি আমি ভুল বুলি স্বীকাৰ নকৰোঁ আৰু আত্মবিশ্লেষণ নকৰোঁ সেইটোৱে আমাৰ দলটোক অনাগত দিনত আগুৱাই নিয়াত কিছু হ'লেও আৰু কঠিন হ'ব গতিকে নেতৃত্ব বা আমি সকলোৱে মিলি আমাৰ যিটো ভুল বা আমি নীতিগত কথাত যোৱাবাৰ নিৰ্বাচনত আমাৰ কি কি ভুল কৰিলোঁ তাৰ এটা সূক্ষ্ম আত্মবিশ্লেষণ প্ৰত্যেকজনেৰে দৰকাৰ নেতাসকলৰ বিশেষকৈ কৰ্মীসকলে প্ৰতিটো মুহূৰ্তত দলটোৰ প্ৰতি নিষ্ঠা সততাৰে কাম কৰি গৈছে আৰু এইবাৰ অসমত কংগ্ৰেছ দলৰ চৰকাৰখন প্ৰত্যেকজন কৰ্মীয়ে ভাবিছিলে এইবাৰ অসমত কংগ্ৰেছ তথা মহাজোঁটৰ চৰকাৰ হ'ব সেই মহাজোঁটৰ চৰকাৰখন নোহোৱাৰ বেদনাটো কৰ্মীসকলৰ যিমান তেওঁলোকৰ হয়তো ইমান হোৱা নাই কিন্তু কৰ্মীসকলৰ বহু বেদনা যে মুখৰ আগত হৈ থকা চৰকাৰখন কি কাৰণে নহ'ল এই কথাবিলাকৰ কি বা নীতিত আমি ভুল কৰিলোঁ নেকি এইবিলাকৰ নিশ্চয় আত্মবিশ্লেষণ হ'ব লাগিব শেষ প্ৰশ্ন এটা কৰিব বিচাৰিছোঁ আপুনি কংগ্ৰেছৰ বাহিৰত গৈ এগৰাকী জ্যেষ্ঠ নাগৰিক হিচাপে দীৰ্ঘদিনৰ ৰাজনীতিৰ অভিজ্ঞতা হিচাপে এটা ৰাজনৈতিক দলক এটা প্লেটফৰ্ম এটা নিশ্চয় গুৰুত্বপূৰ্ণ প্লেটফৰ্ম কেৱল শাসনত নাথাকিলেও ৰাইজৰ লগত বিভিন্ন প্ৰকাৰে থাকিব পাৰি যে বহুতে কয় যে মই এম এল এ হ'লে ইমান টকাৰে সহায় কৰিম মানুহে সহায় কৰাতকৈ টকা লাখ লাখ টকাৰে সহায় কৰা বা বিভিন্ন খাদ্য সামগ্ৰীৰে সহায় কৰাতকৈও সেই দলটো সেই মানুহজন মোৰ কাষত আছেনে নাই যদি আমি গ্ৰাছৰুট লেভেলত চাবলৈ যাওঁ তো গাঁৱে গাঁৱে এনেধৰণৰ নিশ্চয় ছিষ্টেম এটা থাকিলে আৰু সেই তেতিয়া দলটো ৰাইজৰ লগত থাকে নিৰ্বাচনৰ আগত বিজেপিৰ সমালোচনা কৰিলে যদিও এইমাত্ৰ আপুনি ক'লে সেইকাৰণে প্ৰশ্নটো মনলৈ আহে যে আমি বিজেপিৰ বিৰুদ্ধে যুদ্ধ ধৰিব লাগিব মইতো ভাবোঁ যে আপোনালোকে আপুনি এইটো এটা ভুল কথা ক'লে যে বিজেপি বা হিমন্ত বিশ্বৰ বিৰুদ্ধে যুঁজাতকৈ এইখিনি মুহূৰ্তত আপুনি কিমান ৰাইজৰ লগত থকাৰ প্ৰতিযোগিতা কৰিব পাৰে এইটোহে অতি গুৰুত্বপূৰ্ণ আমি ভাবোঁ আমি পৰামৰ্শ নিৰূপণ তথাপিও বিৰোধী শক্তিয়ে হোৱাটো বিচাৰোঁ কাৰণে আন্তৰিকভাৱে আমি ভাল পোৱাৰ কাৰণে এই কথাখিনি ভাবোঁ যে কাৰোবাক যেতিয়া যুদ্ধ দিয়াতকৈও ৰাইজৰ কাষত থাকি নিজক প্ৰতিপন্ন কৰাটো অধিক মানে সমীচীন হ'ব যেন আমি ভাবোঁ কাৰোবাৰ বিপক্ষে যুদ্ধ আচলতে নহয় কথাটো আপুনি হয়তো অলপ ভুল ব্যাখ্যা লৈছে কথাটো হ'ল আমি বৰ্তমানৰ চৰকাৰখন যি ৰাইজৰ কাম কৰিছে নিশ্চয়কৈ আমি তাক বাহ বঢ়া দিম কিন্তু আমি মাত মাতিম ক'ত বুলি কৈছোঁ যি যিবিলাক ৰাইজৰ কথা থাকিব যি ৰাইজৰ কথাত যেনেকৈ বিৰোধীয়ে বিৰোধীৰ গণতন্ত্ৰত বিৰোধী যিটো এটা ভূমিকা ল'ব লাগে সেই ভূমিকাটো সদায় লৈ আহিব আৰু আমিবিলাকেও সেই ৰাইজৰ কাৰণেহে কৈছোঁ আজিৰ যে মূল্য বৃদ্ধিৰ কথাটো আপোনাক অলপ আগতে উনিকৈ আহিছোঁ এইটো আমাৰ কাৰণেই কোৱা আমাৰ কাৰণে লগতে প্ৰত্যেকজন জনসাধাৰণৰ কাৰণে এনেধৰণে বহু কথা প্ৰশ্ন আছে যিবোৰ প্ৰশ্ন আমি ৰাইজৰ কাৰণেই কৰিব লাগিব দল এটা ৰাইজৰ উদ্ধত মই আগতেও কৈছোঁ দল ৰাইজৰ উদ্ধত কেতিয়াও হ'ব নোৱাৰে দল এটা টিকি থাকিবলৈহে ৰাইজৰ চিন্তা চৰ্চাৰ মাজেৰেহে ৰাইজৰ মাজলৈ যাব লাগিব তেতিয়াহে দলটো থাকিব লাগিব যে আৰু এটা প্ৰশ্ন আহিল আপোনাৰ কথাৰ পৰাই শাসনত নাথাকিলেও ৰাইজক সহায় কৰিব পাৰিনে নোৱাৰে আপুনি কাৰণ কাৰোবাক কোনোবা এটা এম এল এ অনুৰোধ কৰিব পাৰি কোনোবা এটা এন জি অ' অনুৰোধ কৰিব পাৰি কাৰোবাক এজন দহজন মানুহ লগ হৈ এই গাঁওখনত সহায় কৰিব পাৰি কেৱল এম এল এ হ'লেহে হেল্প কৰিব পাৰি নে এম এল এ নোহোৱাকৈ হেল্প কৰিব পাৰি মই এগৰাকীয়ে কৈছোঁ শাসনত নাথাকিলেও আপোনালোকে ৰাইজক সহায় কৰিব পাৰিনে নোৱাৰে কি কয় কয় শাসনত নাথাকিলেও আমি চাওক প্ৰয়াত তৰুণ গগৈ ছাৰৰ যেতিয়া চৰকাৰখন নোহোৱা হ'ল তাৰপিছত নেক্সট পৰাইজয় বৰণ কৰিলোঁ আমি বিগত যোৱা পাঁচটা বছৰ আকৌ এতিয়া এনেকৈ আমি এই শাসনত আমি থাকোঁতে যেনেধৰণে সহায় কৰিব চেষ্টা কৰিছিলোঁ ৰাইজক শাসনত নাথাকোঁতে শাসনত নাথাকিলে আকৌ চৰকাৰখনৰ বিৰুদ্ধে ৰাইজক সহায় কৰিবলৈ বেছিহে সুবিধা বুলি মই ভাবোঁ মোৰ মনে কয় যে কাৰণ চৰকাৰখনৰ কিছু কিছু নীতি যিবোৰ চৰকাৰে নীতি লয় সেই নীতিৰ কিছু কিছু হয় কেতিয়াবা ৰাইজৰ ওচৰ নাপায়গৈ সেই ৰাইজৰ ওচৰ নোপোৱা কথাবিলাক আমি কাম কৰিব লাগিব আৰু নিশ্চয়কৈ অকলে এম এল এ বিধায়ক হ'লেই যে ৰাইজৰ কাম কৰিব পাৰিব তেনেকুৱা কথা কেতিয়াও হ'ব নোৱাৰে এম এল এ বিধায়ক নোহোৱাকৈও ৰাইজৰ কাম কৰিব যে আমাৰ এতিয়া চাব য়ং ব্ৰিগেডৰ ল'ৰা বা বিভিন্ন ক্ষেত্ৰত আমাৰ ল'ৰাসকলে আমাৰ বিভিন্ন পৰ্যায়ত এতিয়া এই ক'ভিড কালত কোনোবাই যেনেকৈ যোনে পাৰিছে চৰকাৰ নাই কিন্তু মানুহৰ ওচৰত সহায়ৰ হাত হ'বলৈ প্ৰতিটো মুহূৰ্তত চেষ্টা কৰিছে আমিবিলাকে প্ৰতিটো মুহূৰ্তত চেষ্টা তাৰ কাৰণে এম এল এ বিধায়ক হ'ব নালাগে কিন্তু অঁ কিন্তু এম এল এ বিধায়ক যিবিলাক আমাৰ বিৰোধীত আছোঁ আমিবিলাকে চৰকাৰখনক সমালোচনা কৰাটো এইটো এটা যোগাত্মক দিশ কাৰণ গণতন্ত্ৰক চৰকাৰখনক যদি আমি সমালোচনা নকৰোঁ ভুল কামৰ সদায় সমালোচনা নকৰোঁ তেনেহ'লে বিৰোধীত থকাৰ আমাৰ কি দৰকাৰ সেইটো লাগিব কিন্তু কথাটো হ'ল কেৱল সমালোচনা ৰাজনীতিৰে ৰাজনীতি কৰাটো উচিত নহয় ৰাজনীতি সেইটো গণতান্ত্ৰিক ব্যৱস্থাত বিৰোধীৰ ভূমিকা পালন কৰিবলৈ এইবাৰৰ এচেম্বলিৰ নিচিনা হ'ব নালাগে বিৰোধীয়ে অলপ আৰু মাত মাতিব লাগিছিল হয়তো আকৌ অনুষ্ঠান মাত মাতিব আমাৰ কথাটো হ'ল কি যে কেৱল সমালোচনাত ৰাজনীতি হ'ব নালাগে যে মই কালি দেশজুৰি পেট্ৰলৰ মূল্যবৃদ্ধিৰ ধাৰণা দিলোঁ তাতে শেষ সমান্তৰালভাৱে ৰাইজৰ লগত কেনেকৈ থাকিব পাৰি কোনোবা এজন মোৰ গাঁৱৰ এজন দুখীয়া মানুহক মই মেডিকেললৈ অনাৰ ক্ষেত্ৰত সহায় কৰিব পাৰোঁ নেকি মই এই কথাটোৱে ক'ব গৈছোঁ যে এনেকুৱা গ্ৰাছৰুট লেভেলত অহাটো আপোনালোকৰ দলে ভাবিব লাগিব নিশ্চয়কৈ ধৰক এতিয়া পেট্ৰল ডিজেলৰ যোৱাকালিৰ যিটো এটা মূল্য বৃদ্ধিৰ প্ৰতিবাদ কৰিছে আজি সৰ্বত্ৰ পৃথিৱীতে চাগে ভাৰতবৰ্ষই এনেকুৱা এখন দেশ আমি পেট্ৰল ডিজেলৰ ক্ষেত্ৰত সকলোতকৈ আমি প্ৰতিজন মানুহে টেক্স দি আহিছোঁ আৰু ইমান মূল্য গতিকে এই কথাবিলাক ৰাইজৰ কাৰণেহে মাত মাতিছোঁ বা ৰাইজৰ কাৰণে মাত মাতা হৈছে আপুনি ময়ো ৰাইজৰ মাজত পাৰোঁ আপোনাৰ মূৰ মূৰতো আজি টেক্সৰ যিটো বোজা সেই বোজাটো আমিও আমাৰ মূৰতো পৰিছে আৰু আপুনি ময়ো সেই টেক্সটো দিছোঁ প্ৰতিজন মানুহে আমি টেক্স দিছোঁ গতিকে এইবোৰ ৰাইজৰ টকা ৰাইজৰ টকা শৰৎ কৰিবলৈ নৰেন্দ্ৰ মোদীৰ চৰকাৰখন তথা ভাৰতত জনতা পাৰ্টীৰ দলৰ চৰকাৰখন প্ৰতিটো মুহূৰ্তত সমালোচনা কৰিব লাগে বুলিয়ে সমালোচনা হয় কিন্তু সঁচা অৰ্থত ৰাইজেও দেখি আছে এইবাৰ এই কথাবিলাক গতিকে অসমত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেওঁ বাৰে বাৰে কৈছোঁ এজন কৰ্মপটু তেখেত এইবাৰ মুখ্যমন্ত্ৰী হৈছে তেওঁৰ ওপৰত আমাৰ সকলো ৰাইজৰ আস্থা বিশ্বাস আছে কিন্তু তেওঁকো আমি এই মূল্যবৃদ্ধিৰ ক্ষেত্ৰত বা ৰঞ্জিত দাস ডাঙৰীয়াই যদি টুলুঙা কথা কয় কণীৰ দাম মানুহে খাইছে কাৰণে কণীৰ দাম বৃদ্ধি হৈছে এই কথাবিলাক অন্ততঃ মুখ্যমন্ত্ৰী মহোদয়ে অলপ চকু দিব বুলি পেলাই ৰাইজৰ বাবে চকু দিব বুলি পেলাই আমি টানি অনুৰোধ জনাইছোঁ ধন্যবাদ